So আজি আমি আহি আছো কি বুলি কয় আৰু অলপ পিছত আমি পাম ডিমাপুৰ তাৰপিছত কোহিমা পামগৈ বৰ্তমান আমি ৰাস্তা ৰখিছো আৰু ইয়া এফালে বহুত ধুনীয়া ফুল আছে সো আৰু আমাক অলপ টাইম লাগিব হাই পাবৰ কাৰণে সো ৰাস্তাতে এইবিলাক ফুল চাহ কি ধুনীয়া এইবিলাক এটা মানে নিজে হোৱা ফুল হয় আৰু আমি এতিয়া ডিমাপুৰ পামগৈ বৰ্তমান আমি গোলাঘাট পাৰ হৈ আহিলোঁ আৰু লাগিবগৈ টাইম আৰু 1 ঘণ্টা পিছত আমি ডিমাপুৰ পাই যাম তাৰপিছত কোহিমা আজি ষ্টে কৰিম দেন নেক্সট ডে আমি যাম আমি আৰু অলপ পিছত পাই যামগৈ আৰু so it was my mommy so right now বহুত exhaust হৈ গৈছে actually যোৱাকালি হোৱাটো অলপ দেৰি হ'ল and yeah I'm extremely exhausted so আৰু লাগিবগে টাইম এটা টাইমটো কিমান হ'লকে চাইছো ঘৰত ওলাইছিলো আমি 6টা বজামান ওলাইছিলো এটা 11:34 হৈ গ'লগে আৰু সদায় 1 অক্টোবৰ হয় আজি আৰু আধা ঘণ্টা লাগিব না সো এটা গৈ থাকিম ডিমাপুৰ এণ্ড আৰু এখন গাড়ী আহিছে আৰু দুখন গাড়ী হ'বগে আমাৰ ডিমাপুৰ পৰা সো আমি ফেমিলি ট্ৰিপ কৰিছো we are going like 11 people and 2 cars like 2 in a car and yeah I never been Mizoram before I've been I visited Kohima before but not Mizoram so that's why it is my first time and প্ৰথমবাৰ মই গৈছো মিজোৰাম আগতে কোহিমা গৈছো ডিমাপুৰ গৈছো 3 বা 4 বাৰ মান গৈছো so but মিজোৰাম যোৱা নাছিলো so এটা ফাৰ্স্ট টাইম গৈছো and yeah ভাল লাগে পাহাৰ জায়গাবিলাক গৈ ঠাণ্ডা এনে ঠাণ্ডা কাপোৰ লৈ লৈছো আৰু so right now আমি ডিমাপুৰ সোমাই গলোহি and ইয়াৰ পৰা আকৌ কোহিমা এটা যোৱা হ'ব আৰু কোহিমাতে ষ্টে কৰা হ'ব so ভালে ভালে আহি গলো আৰু আজি বহুত দিনৰ মূৰত আকৌ আমি ডিমাপুৰ কোহিমা and আহিছো and 3 years maybe মই আগতে আহিছো 3 বা 4 বাৰ মান so এবাৰ আকৌ এতিয়া আহিছো আগতে আহিছো যেটো ব্লগ বনোৱা না ভিডিও ষ্টৰ so নৰ্মালি আহো so ইমান হাই কৰি নাথাকো so এবাৰ আহিছো ধুনীয়াকে দেখাম আমাৰ কোহিমাখন গোটেই যিমানখিনি শ্বুট কৰিব পাৰো I will show you and বহুত গৰম আজি গৰম আৰু ইয়াত নাইকল পানী খাই লৈছো আমি so ডিমাপুৰ ট্ৰেফিকৰ কাৰণে আৰু গম পাইছে নহয় পুৰা ট্ৰেফিক চাপৰা জাম লাগি আছে কিন্তু আমাৰ সাইডে নাই যাওঁতে আমি গম পাই যাম আৰু so আমি আহি আছে ওপৰত আৰু কোহিমাৰ পোৱাগে নাই আৰু খুব বেছি 28 কিলোমিটাৰ আছে আৰু আমি খোৱা বোৱা কৰি ললো ধুনীয়াকে এণ্ড ওপৰলৈ আহি আছো ঠাণ্ডা লাগি আছে আৰু 3-4 বছৰ আগত আহোঁতে মই বাপৰে ইমানটা কি বুলি কয় গৰম নাছিলে এতিয়া বহুত ঠাণ্ডা কি কয় মানে ঠাণ্ডা আছিল আগতে এতিয়া গৰমটো বাঢ়ি গৈছেগে so ভাল লাগি আহিছে পুৰা ডাৱৰখিনি দেখি গৈছোঁ আৰু ওপৰত যোৱাৰ পিছত হেৰি লাগিব কি বুলি কয় ধুনীয়াকৈ ড্ৰোন লোৱাম পুৰা একদম চিনেমেটিক বনাম আৰু চাই থাকিব বিচাৰোঁ মই এইফালে স্পেচিয়েল গেষ্ট হাই আকৌ এবাৰ আকৌ এইটো টিকট শ্বিলঙৰ পৰা এইটো মোৰ ফালৰ পৰা এইটো মই সৌভাগ্য সুনীত চুতীয়াৰ লগত আহিবলৈ পালোঁ এইটো মোৰ নেক্সট ট্ৰিপ টু কোহিমা আজি আমি কোহিমাত থাকিম তাৰ পৰা নেক্সট মণিপুৰ যাম তাত আমি থাকিম আকৌ এদিন দুদিন ফুৰিম তাৰপিছত আমি ঘূৰিম পুনৰ লগ পাম আমাৰ এনেদৰে আকৌ আপোনালোকক লগ পাই থাকিলে ভাল লাগিব আৰু হেতৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ ওকে so আৰু অলপ আছেগে চাওঁতে আমি আহি পাইছোহি আৰু বৰ্তমান আৰু পাছফালে একদম ধুনীয়া এটা ভিউজ আছে এইফালে লগত দেখাই দিছোঁ so right now Kohima পাই গলোহি and এটা টাইম হৈ গৈছে 4:16 so এটা Kohima আমি পাই গলো right now আৰু ইয়াত বৰষুণ দিছে পুৰা ঠাণ্ডা ছাতি লৈ মানুহ ঘূৰিছে এই লাইটটো দেখিছে and just look Kohima পুলিচ ষ্টেচন হয় গাড়ীবিলাক so আমি Kohima পাই গলোহি না পুৰা বৰষুণ দিছে আৰু মেঘটো পগাজিছে গুৰুম খাৰাম and
ঠাণ্ডা হ'লে ভালেই আৰু কাপোৰ কানি এক্সুৱেলি লৈ আহিছোঁ চিন্তা কৰিবলৈ একো কথা নাই আৰু একো দেখিয়ে পোৱা নাই পুৰা কুঁৱলী হৈছে বাহিৰত পুৰা ফ্ৰগ এভৰিথিং লাইক ইয়াত মানে ইয়াত বৰষুণ দিছেতো এইডোখৰত আকৌ সেইডোখৰত নিদিয়ে নিচিনা আৰু লাষ্ট টাইম যেতিয়া আহিছিলোঁ তেতিয়া বহুত ঠাণ্ডা পাইছিলোঁ চ' মই ভাবিছিলোঁ এইবাৰ ঠাণ্ডা ইমান নহ'ব নেকি বুলি মানে সেইটো হ'লেও গৰমেই লাগিছিলে চ' ছাডেনলি ৱেডাৰ চেঞ্জ হৈ গ'ল এণ্ড দিছ ইজ দ্য কহিমা লগাই দিয়া মই চ' আমি হোটেল পাই গ'লোহি বৰষুণো দি আছে ফটাফট নামি যাওঁ অ'কে চ' ফাইনেলি হোটেল পहुंची है বৰ্তমান আমি হোটেল পাই গ'লোহি হোটেল জুফি আৰু ইয়াত আমি বৰ্তমান ৰুম চুম লৈ লোৱা হৈ গ'ল আৰু আজি ৰাতিকৈ থকা হ'ব আৰু কাইলৈ নেক্সট মৰ্ণিং আমি মণিপুৰ গৈ আছোঁ চ' ফাইনেলি হোটেল পাই গ'লোহি আৰু হোটেল কহিমাত আছোঁ বৰ্তমান কহিমাত আছোঁ আৰু অলপ ৰুমটো ৰখাই দিছোঁ এইফালে পানী গৰম কৰি দিছে কিবা টিভি আছে এণ্ড লাইট অ'কে এইফালে কিবা থ'বৰ কাৰণে আৰু বহিবলৈ হেৰি দিছে এণ্ড অ'কে দিছ ইজ দ্য ৱাছৰুম এণ্ড নাইচ অ'কে চ' মই আগতে 3-4 বাৰমান আহিছোঁ এণ্ড আগতে আহিছোঁ যদি ইমান কেমেৰা ভিডিঅ' কৰা নাছিলোঁ চ' সেইকাৰণে এইবাৰ ধুনীয়াকৈ ব্লগ চলগ বনাইছোঁ ফটো চটো মাৰিছোঁ এণ্ড আৰু একচুৱেলি ভাগৰ অলপ লাগিছে যোৱাকালি মই কি কয় বিয়া খাব গৈছিলোঁ CM কি কয় চাবুৱা চ' ডেটছ ৱাই ৰাতি 1টামান বাজিলে হোৱা আৰু আজি মৰ্ণিঙত উঠিছোঁ 4টা বজাত উঠিছোঁ আৰু ওলাইছোঁ ৰেডি হৈছোঁ একচুৱেলি মই ৰেডি হোৱাই নাছিলোঁ কাপোৰ কানি একো ঠিক কৰা নাছিলোঁ মৰ্ণিঙত ঠিক কৰি কাৰণ ইয়াত ঠাণ্ডা ন আৰু অলৰেডি এতিয়া পূৰা বৰষুণ দি দিলে চ' তেতিয়া চোৱাই পূৰা ঠাণ্ডাটো পৰিছে আৰু মানে ইয়াৰ পাওঁ মানে পূৰা আন্ধাৰ পূৰা কুঁৱলী এণ্ড চ' ঠাণ্ডা লাগিছেগৈ আৰু অলপ পিছত যাম চাহ তাহ খাই ধুনীয়াকৈ কফি চফি খাই লওঁগৈ ফ্ৰেছ আপ হৈ লওঁগৈ আই এম এক্সট্ৰিমলি এক্সস্ট চ' ওপৰত যাওঁ আৰু আপোনালোকক মই ওপৰৰ পৰা ভিউটো দেখামগৈ অ'কে ধুনীয়া ঘৰ চৰবিলাক চ' ডাঙৰ স্পেচটো বহুত ডাঙৰ হয় আৰু খুবেই ভাল ঠাণ্ডা ধুনীয়াকৈ থাকিবলৈ কেনে সুবিধা আছে আৰু মানে কি হ'ল গাড়ী চাড়ী যদি আহে বাহিৰ চৰত থ'বৰ কাৰণে স্পেচটো ধুনীয়া আছে এনাফ আৰু খুবেই ভাল লাগিছে ঠাণ্ডা লাগিছে একদম ধুনীয়াকৈ ঘৰখিনি হেৰিখিনি দেখামগৈ এতিয়া একচুৱেলি বহুত ডাঙৰ হয় এখন গভৰ্ণমেণ্টৰ হেৰি হয় ঘৰখিনি এইফালে দেখিছে ন সিফালে আৰু আছে মানে এইডোখৰ অকণমানহে আছে আৰু সিফালে পাহাৰটোৰ ফালেও আছে ঘৰ So this is me. Okay. So এতিয়া আমি খোৱা টাইম হৈ গ'ল আপোনাৰ 8:53 আৰু খাওঁগৈ ধুনীয়াকৈ অৰ্ডাৰ দিয়া হৈ গ'ল বস্তুখিনি আৰু ইয়াক একচুৱেলি ফুলবিলাক চাওক লাইক আচলি লগাই ফুলবিলাক চব আচলি লগাই আৰু চ' ডাইনিং হলটো এইটো আৰু নিজে লৈ খাব লাগিব বস্তুখিনি ধুনীয়াকৈ হেৰি আছে আৰু আমাৰ খানা আৰু এইখিনি অৰ্ডাৰখিনি এনেকৈ দি দিয়া হয় চ' নিজে লৈ ল'ব লাগিব আৰু এইফালে প্ৰগ্ৰেম চগ্ৰেম হেৰি হয় চ' কেনেকুৱা লাগিলে খোৱা বোৱা জেগাত হওক সুন্দৰ ন চাবি ৰুমত আৰু ভালকৈ খালেতো খোৱা বোৱা কেনেকুৱা মানে ধুনীয়াকৈ এমিটি মাৰি ল'লে খুবেই টায়াৰ্ড হৈ গ'ল মই এতিয়া